নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমি গৈ আছোঁ ভেলোঘাট ৱাটাৰফলছ, যিটো কাৰ্বি আংলং ডিষ্ট্ৰিক্টত আছে, আৰু আমি বৰ্তমান আহি আছোঁ হোজাই ডিষ্ট্ৰিক্টৰ পৰা। গতিকে আপোনালোকেও ভিডিঅ'টো চাই থাকক, বহুত ধুনীয়া জেগা হয়, কি কি পাৰোঁ দেখাবলৈ চেষ্টা কৰিম। গতিকে আহক ভিডিঅ'টো কণ্টিনিউ কৰোঁ। বন্ধুসকল, এয়া আপোনালোকে যি দেখি আছে, এয়া ৱাটাৰফলছৰ পৰা বৈ অহা তলৰ নদীখন হয়। ওপৰত আৰু ধুনীয়া জেগা আছে, আপোনালোকক দেখাম, ওপৰলৈ লৈ যাম। বন্ধুসকল, ভাবিছিলোঁ এটা গা ধুম, কিন্তু যি ঠাণ্ডা পানীখিনিত, পানীখিনি বেছি ঠাণ্ডা হোৱাৰ কাৰণে গা নুধুলোঁ আৰু। বন্ধুসকল, এয়া মোৰ দাদা, মোৰ লগৰ আৰু বৌ আছে। বহুত কষ্ট কৰি ওপৰলৈ উঠি আহিছে সিহঁতে, মই আগত গুচি আহিলোঁ, কিন্তু এওঁলোকে আহিব পৰা নাছিলে। গতিকে ইজনে সিজনৰ হাতত ধৰি ধৰি যেনে তেনে ওপৰ পালেহি। আৰু চাই থাকক, আগলৈ গৈ আছোঁ। বন্ধুসকল, এইজন হ'ল বিশ্বদা, তেখেতে ভিডিঅ' কৰাত পুৰা ব্যস্ত হৈ আছে। বন্ধুসকল, ফাইনেলি আহি পালোঁ আমি একদম ওপৰৰ ভাগত, য'ত ৱাটাৰফলছটো আছে, আৰু খুব ভাল লাগিছে, খুব ধুনীয়া। চাৰিওফালে মাত্ৰ সেউজীয়া আৰু সেউজীয়া। গতিকে চাই থাকক ভিডিঅ'টো, আৰু কি পাৰোঁ দেখাই যাওঁ। বন্ধুসকল, মই ইয়াত আগতো আহিছোঁ, তেতিয়া প্ৰায় দুবছৰৰ আগত এই ওপৰত যিটো ফিল্ড দেখি আছে আপোনালোকে ওপৰত, তাৰলৈকে যাব পৰা ব্যৱস্থা আছিল, কিন্তু যিটো ৰাস্তা আছিল বহুত বেয়া আছিল, বহুত মানুহ পৰিছিল, গতিকে বৰ্তমান এইটো বন্ধ কৰি দিছে। আৰু এইখিনিতে কৈ দিওঁ, ইয়ালৈ আহিলে আপোনালোকে গেট এণ্ট্ৰি দিব লাগিব। গেটত আপোনাৰ চাৰিচকীয়াৰ 150 টকা লয়, আৰু প্ৰত্যেকজন মানুহৰ 20 টকাকৈ লয়, আৰু সৰু ল'ৰা ছোৱালী হ'লে 5 টকাকৈ লয়, আৰু বাইক আনিলে 50 টকা লয়। গতিকে এইটো আপোনালোকক জনাই দিব। বন্ধুসকল, এনেকৈ ইয়াত আমি বহুত সময় থাকিলোঁ, বহুত ভাল লাগিল। এতিয়া আমি যাবলৈ ওলাইছোঁ, কাৰণ ইয়াত 4টা বজাৰ পিছত বন্ধ কৰি দিয়ে। গতিকে আকৌ এটা নতুন ভিডিঅ'ত লগ পাম। বাই। ছাবস্ক্ৰাইব কৰি থৈ যাবলৈ নাপাহৰিব।